মৰমৰ ছাত্ৰ-ছাত্ৰী সকল তোমালোকৰ প্ৰিয় চেনেল ইংলিছ লাৰ্ণিং আসামলৈ মই তোমালোকক স্বাগতম জনাইছো। আজি মই তোমালোকৰ অহা এইচএস ফাইনাল এক্সামিনেশন 2023 ৰ প্ৰস্তুতি হকে হিষ্টৰীৰ এটি অতি চমু প্ৰশ্নৰ ভিডিঅলৈ আহিছো। তোমালোকে এই অতি চমু প্ৰশ্নৰ উত্তৰত 23 টা অতি চমু প্ৰশ্ন পাবা। আশা কৰিম এই 23 টা চমু প্ৰশ্ন তোমালোকে যদি 10 মিনিটত ভিডিওটো চাই আয়ত্ব কৰিব পাৰা, তেতে হলে অহা পৰীক্ষা তোমালোকৰ কাৰণে খুবে সহজ হৈ উঠিব আৰু ইয়াৰ পৰা অহা কোৱেশ্চনখিনি তোমালোকে অনায়াকে সমাধান কৰিব পাৰিবা। এইখিনিতে মই তোমালোকে ক'ব খুজিছো যে তোমালোকৰ প্ৰিয় চেনেল ইংলিছ লাৰ্ণিং আসামে তোমালোকৰ আগত হিষ্টৰীৰ প্ৰথম 3টা চ্যাপ্টাৰৰ ভিডিও আগবঢ়াইছে। যদি কোনোবা মৰমৰ ছাত্ৰ-ছাত্ৰী এই 3টা চ্যাপ্টাৰৰ ভিডিও চোৱা নাই, তেতে হলে তোমালোকে চেনেলত গৈ এই 3টা চ্যাপ্টাৰৰ ভিডিও চাব পাৰা। কিয়নো এই 3টা চ্যাপ্টাৰৰ ভিডিও ইতিমধ্যে ইউটিউবত ভালখিনি সমাদৃত হৈছে। গতিকে মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোকৰ অহা পৰীক্ষাৰ প্ৰস্তুতিৰ হকে লোৱা হিষ্টৰীৰ এই প্ৰথম অতি চমু প্ৰশ্নৰ উত্তৰলৈ যাও। অতি চমু প্ৰশ্নেৰ উত্তৰ 1 নম্বৰ। এই প্ৰশ্নসমূহ লওয়া হয়েছে এইচএস ফাইনাল এক্সামিনেশন 2015 কোশ্চেন পেপাৰেৰ পৰা। যেহেতু অতি পুৰণি প্ৰশ্ন, এইখিনি তোমালোকৰ অহা পৰীক্ষাৰ কাৰণেও খুবই দৰকাৰী। প্রশ্ন এ, ফার্দার এক্সকেভেশন এট মহেঞ্জোদারো কোনে লিখিছিল? ফার্দার এক্সকেভেশন এট মহেঞ্জোদারো গ্রন্থখন আর্নেস্ট জে এইচ মেকে লিখিছিল। কি আছিল? আর্নেস্ট জে এইচ মেকে। এতিয়া বি নম্বৰলৈ আহা, ভাৰতীয় পুৰাতত্ত্ব বিভাগৰ পিতৃ বুলি কাক জনা যায়? উত্তৰ, ভাৰতীয় পুৰাতত্ত্ব বিভাগৰ বা বিজ্ঞানৰ পিতৃ বুলি জন মাৰ্শালক জনা যায়। সি, কৌৰবসকলৰ মাতৃ কোন আছিল? উত্তৰ, কৌৰবসকলৰ মাতৃ আছিল গান্ধাৰী। ডি, আজান পীৰ দৰগাহ কত অৱস্থিত? উত্তৰ, আজান পীৰ দৰগাহ শিৱসাগৰ জিলাৰ দিখৌ নৈৰ পাৰৰ সৰাগুৰি চাপৰিত অৱস্থিত। ই, অহম এসোসিয়েশনের প্রথম সভাপতি কোন আছিল? জানি তোমালোকে ভাল পাবা। এই অহম এসোসিয়েশনের প্রথমজন সভাপতি আছিল গৌৰীপুৰৰ ৰজা প্ৰভাত চন্দ্ৰ বৰুৱা। গতিকে প্ৰভাত চন্দ্ৰ বৰুৱাই আছিল অহম এসোসিয়েশনেৰ প্ৰথম সভাপতি, আৰু সম্পাদক আছিলে জানানে তোমালোকে মানিক চন্দ্ৰ বৰুৱা আছিল সম্পাদক। ৰিখলা গ্ৰন্থৰ ৰচক কোন? ৰিখলা গ্ৰন্থৰ ৰচক আছিলে ইবন বতুতা। ইবন বতুতাই কি লিখিছিলে? ৰিখলা গ্ৰন্থখন লিখিছিল। এইচ, জিম্মা মানে কি? জিম্মা শব্দটো আৰবী ভাষাৰ জিম্মাৰ পৰা উদ্ভৱ হৈছে। ইয়াৰ অৰ্থ হৈছে সুৰক্ষা, মানে জিম্মাদাৰ আমি বুলি কোৱা নহয়। জিম্মাদাৰ, জিম্মাদাৰ মানে সেই বস্তুটো সুৰক্ষা দিয়া বা সুৰক্ষা প্ৰদান কৰা। কোনো বস্তু যদি কাৰোবাৰ ওচৰত থৈ দিওঁ তাক আমি জিম্মাত ৰখা বুলি কওঁ। এই শব্দটো আৰবি শব্দ, গতিকে ইয়াৰ অৰ্থ হ'ল কি? সুৰক্ষা। এতিয়া 28 নম্বৰলৈ আহা, নিজৰ মাতৃৰ স্মৃতিত কৃষ্ণদেৱ ৰায়ে বিজয়নগৰৰ ওচৰত সজোৱা নগৰখনৰ নাম কি? উত্তৰ, নিজৰ মাতৃৰ স্মৃতিত কৃষ্ণদেৱ ৰায়ে বিজয়নগৰৰ ওচৰত সজোৱা নগৰখনৰ নাম আছিলে নগলপুৰুম। নগলপুৰুম আছিলে নগৰখনৰ নাম। নেক্সট, আই নম্বৰ, ভেৰি ভেৰি ইম্পৰ্টেণ্ট কোৱেশ্চন। বংগদেশত চিৰস্থায়ী বন্দোবস্ত কোনে প্ৰৱৰ্তন কৰিছিল? আনচাৰ হ'ব, বংগদেশত চিৰস্থায়ী বন্দোবস্তৰ ব্যৱস্থা লৰ্ড কৰ্ণৱালিছে প্ৰবৰ্তন কৰেছিল। এইখিনিতে মই তোমালোকৰ আগত উল্লেখ কৰিব বিচাৰিছো যে তোমালোকৰ প্ৰিয় চেনেল ইংলিছ লাৰ্ণিং আসামে উচ্চতৰ মাধ্যমিক চূড়ান্ত বৰ্ষৰ পৰীক্ষা 2023 প্ৰায়বোৰ বিষয়ৰে ভিডিও সলিউশন আকাৰে তোমালোকৰ আগত आलोचना करिছে। যদি কোনোবা মৰমৰ ছাত্ৰ-ছাত্ৰী হেই ভিডিওখিনি চোৱা নাই তোমালোকে মোৰ চেনেলত গৈ হেই ভিডিওখন চাব পাৰিবা। আশা কৰিম তোমালোকে লিখা পৰীক্ষাৰ আনসাৰৰ লগত মই আপলোড কৰা ভিডিওৰ আনসাৰ ৰিজাই চালে তোমালোকৰ পৰীক্ষাত লিখা কোৱেশ্চনসমূহৰ আনসাৰ শুদ্ধ হ'লনে ভুল হ'ল সেইখিনি তোমালোকে ধৰিব পাৰিবা। আৰু এইখিনিতে আৰু এটা কথা জনাব খুজিছো যে যিসকল মৰমৰ ছাত্ৰ-ছাত্ৰীয়ে 2024 বৰ্ষৰ এইচএছ ফাইনাল এক্সামিনেশ্যন দিবা তোমালোকে এই কোৱেশ্চন পেপাৰ সলিউশ্যনৰ ভিডিওখিনি নিশ্চয় চাবা। এইখিনি চালে তোমালোকৰ এটা আইডিয়া বা ধাৰণা আহিব আৰু তাৰ জৰিয়তে অহা পৰীক্ষাসমূহত তোমালোকে সহজতে এই কোৱেশ্চনসমূহ সলিউশ্যন কৰিব পাৰিবা। অলচোন নেক্সট যে নম্বৰৰ প্ৰশ্নলৈ যাও যে যোদ্ধাৰ সকল কোন আছিল। যোদ্ধাৰ সকল বংগ দেশৰ এক ধনী শ্ৰেণীৰ খেতিয়ক লোক আছিল। এই যোদ্ধাৰ সকল কি আছিল বংগ দেশৰ এক ধনী শ্ৰেণীৰ লোক আছিল যোদ্ধাৰ বুলি ইহঁতক কোৱা হৈছিল। কে কৰা বা মৰা ডু অৰ ডাই স্লোগানটো কোনে দিছিল। ডু অৰ ডাই স্লোগানটো আমাৰ জাতিৰ পিতা মহাত্মা গান্ধীয়ে দিছিল। এই স্লোগানটো ভাৰত ত্যাগ আন্দোলনৰ সময়ত মহাত্মা গান্ধীয়ে দিছিলে। নেক্সট এল নম্বৰ খুব ইন্টাৰেস্টিং কোশ্চেন। সাৰে জাহাজে আচ্ছা গানটোৰ ৰচক কোন। সাৰে জাহাজে আচ্ছা গানটো মোহাম্মদ ইকবালে লিখিছিল। সো মৰমৰ ছাত্ৰ ছাত্ৰীসকল এইখিনি আছিলে 2015 চনত অহা অতি চমু প্ৰশ্নৰ আৰু এইবাৰৰ সলিউশন। মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ বাবে এতিয়া মই আলোচনা কৰিম 2014 বৰ্ষৰ কোশ্চেন পেপাৰৰ সলিউশন। পোনপ্ৰথমতে মই এই কোশ্চেন পেপাৰৰ প্ৰথম কোশ্চেন এই নম্বৰ লৈ আহিছো। ভাৰতৰ পুৰাতত্ত্ব জৰীপ বিভাগৰ প্ৰথম সঞ্চালক প্ৰধান কোন আছিল। ভাৰতৰ পুৰাতত্ত্ব জৰীপ বিভাগৰ প্ৰথম সঞ্চালক প্ৰধান আছিল আলেকজাণ্ডাৰ কানিংহাম। এই আলেকজাণ্ডাৰ কানিংহামে আছিল ভাৰতৰ পুৰাতত্ত্ব জৰীপ বিভাগৰ প্ৰথম সঞ্চালক প্ৰধান। বি নম্বৰ হৰপ্পা সভ্যতাত শস্য গুৰি কৰিবলৈ ব্যৱহাৰ কৰা সঁজুলিবিধৰ নাম কি আছিল। হৰপ্পা সভ্যতাত শস্য গুৰি কৰিবলৈ ব্যৱহাৰ কৰা সঁজুলিবিধৰ নাম আছিল জাত। এই জাতেৰে শস্য সিহঁতে গুৰি কৰিছিল। হগিঅগ্ৰাফি কি। চি নম্বৰ ঋষি মুনি তথা ধৰ্মীয় গুৰুসকলৰ আত্মজীৱনীক হগিঅগ্ৰাফি বুলি কোৱা হয়। যে আমি যদি ঋষি মুনি বা ধৰ্মীয় গুৰুসকলৰ আত্মজীৱনী অধ্যয়ন কৰোঁ সেই অধ্যয়ন কৰা প্ৰক্ৰিয়াটোকে বা আত্মজীৱনীখনকে হগিঅগ্ৰাফি বুলি কোৱা হয়। শংকৰদেৱ কোন। আনচাৰ ভেৰি ইণ্টাৰেষ্টিং কোৱেশ্চন। এইটো তোমালোকে সকলোৱে পাৰিবা জানা। শংকৰদেৱ অসমৰ এজন অতি গুৰুত্বপূৰ্ণ ব্যক্তি আছিলে। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ এক শৰণ ভাগৱতী ধৰ্মৰ প্ৰচাৰক আৰু প্ৰৱৰ্তক আছিলে আৰু অসমৰ এজন বিশেষ পণ্ডিত আছিলে। শংকৰদেৱ আৰু মাধৱদেৱ অসমৰ জাতীয় জীৱনৰ গুৰি ধৰোতা আছিলে। ই নম্বৰ আৰবী ভাষাত লিখা আল বেৰুনিৰ কিতাপখনৰ নাম কি আছিল। আৰবী ভাষাত লিখা আল বেৰুনিৰ বিখ্যাত কিতাপখনৰ নাম আছিলে কিতাবুল হিন্দ। কি আছিলে কিতাবুল হিন্দ। এতিয়া এফ নম্বৰ কৰ্ণাটকত নতুন ধৰ্ম আন্দোলনৰ নেতৃত্ব কোনে দিছিলে। আনচাৰ কৰ্ণাটকত নতুন ধৰ্ম আন্দোলনৰ নেতৃত্ব দিছিল বাসৱনা নামৰ এজন ধৰ্মগুৰু। কি আছিল বাসৱনা নামৰ এজন ধৰ্মগুৰু। বিজয়নগৰৰ সৰ্ববিখ্যাত শাসকসকল কোন আছিল। বিজয়নগৰৰ সৰ্ববিখ্যাত শাসকজন আছিলে কৃষ্ণদেৱ ৰায়। 23 নম্বৰলৈ আহা মোগলসকলৰ ৰাজসভাত কি ভাষা ব্যৱহৃত হৈছিল। মোগলসকলৰ ৰাজসভাত পাৰ্চী ভাষা ব্যৱহৃত হৈছিল। গতিকে পাৰ্চী ভাষাটো এই মোগলসকলৰ যুগৰ পৰাই আমাৰ ভাৰতবৰ্ষত প্ৰচলন হৈ আছে। एतिया मैं तुम्हालोकर आगत आई नम्बर तो लै आईसो। आई नम्बर खूब इंटरेस्टिंग क्वेश्चन। 1857 सनर विद्रोह प्रथम कत आरम्भ হৈছিল, মানে 1857 सनर विद्रोहটো কোন প্ৰথমতে ভাৰতৰ কত আৰম্ভ হৈছিল? উত্তৰ হ'ব মিৰাট। মিৰাট চহৰত কোন প্ৰথমতে 1857 সনৰ বিদ্ৰোহ আৰম্ভ হৈছিল। যে ভাৰত বিভাজনৰ সময়ত আজিৰ বাংলাদেশৰ নাম কি আছিল? ভাৰত বিভাজনৰ সময়ত আজিৰ বাংলাদেশৰ নাম আছিল পূৰ্ববংগ, ইষ্ট বেংগল, আৰু বিভাজনৰ পিছত এটা পাকিস্তানৰ অংগ হৈ যায় আৰু তেতিয়া ইয়াক কি পূৰ্ব পাকিস্তান বুলি নামকৰণ কৰা হয় আৰু 1971 চনত পূৰ্ব পাকিস্তানৰ পৰা স্বাধীন হৈ বৰ্তমানৰ বাংলাদেশ হয়। এতিয়া মই তোমালোকৰ আগত এই ভিডিঅ'ৰ একেবাৰে শেষ প্ৰশ্নটি লৈ আহিছো। আজিৰ এই ভিডিঅ'ৰ শেষ প্ৰশ্নটি হ'ল স্বাধীন ভাৰতৰ প্ৰথম ৰাষ্ট্ৰপতি কোন আছিল? ভেৰি ইজি, মেক্সিমাম ল'ৰা ছোৱালীয়ে এইটো এবাৰ চালে তোমালোকে পাবা। নাম আছিলে ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ। গতিকে ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ আছিলে স্বাধীন ভাৰতৰ প্ৰথম ৰাষ্ট্ৰপতি। গতিকে ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদক প্ৰথম ৰাষ্ট্ৰপতি বুলিয়ে কোৱা হয়। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এইখিনি আছিলে আজিৰ এই ভিডিঅ'ৰ বিষয়বস্তু। আশা কৰিছোঁ এই ভিডিঅ'য়ে তোমালোকক সহায় কৰিব। থেংক ইউ ফৰ ৱাচিং।